মই কল্পিতাই আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই লৈছোঁ এটা ফেব্ৰিক পেইণ্টিং আৰু ইয়াতে মই আজি কৰিম এই চৰাইকেইজনী। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰিলোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে এটা কমেণ্ট কৰিব। যিসকলে নতুনকৈ চাই আছে মোৰ ভিডিঅ' তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অন কৰি ল'ব। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব, লাইক কৰিবলৈ নাপাহৰিব। ঠিক আছে ফ্ৰেণ্ডছ, এতিয়া আৰু বেছি দেৰি নকৰোঁ, চাওঁ বলক আজি মই কেনেকৈ এই কামখিনি কৰিলোঁ। Thank you.
ধন্যবাদ জানাইছোঁ ফ্ৰেণ্ডছ। যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব, তেতিয়া আপোনালোকে আগলৈও মোৰ এনেকুৱা হাতৰ কামবিলাক চাই থাকিব পাৰিব। আৰু এয়া ফ্ৰেণ্ডছ মোৰ আজিৰ এই পেইণ্টিংটো কৰা হৈ গৈছে। আৰু চাওঁচোন আহক ইয়াৰ এতিয়া ফাইনেল লুকটো কেনেকুৱা লাগিছে।